মোদী চৰকাৰৰ শিক্ষা ব্যৱস্থাত চলো পল্টাইৰ নীতি। ইতিমধ্যে সমগ্ৰ দেশতে ব্যাপক চৰ্চা এই নীতিক লৈ। কিন্তু অসমৰ শিক্ষাবিদসকলে এই নতুন নীতিক গ্ৰহণ কৰিব পৰা নাই সহজে। আচলতে চৰকাৰৰ যিমান ৰিফৰ্ম হৈছে, চৰকাৰৰ যিমান নতুন নতুন নীতি হৈছে, সেই চব নীতিৰে এটাই উদ্দেশ্য। এটাই উদ্দেশ্য হ'ল যে চৰকাৰী শিক্ষা ব্যৱস্থাত চৰকাৰে আৰু পইচা খৰচ নকৰে। মূল কথা এইটো। প্ৰায়বোৰ বিদ্যালয়তে, অকল অসমৰ নহয় সমগ্ৰ ভাৰতবৰ্ষতে প্ৰায়বোৰ বিদ্যালয়তে বহু বহু শিক্ষকৰ পোষ্ট খালী আছে, লাখ লাখ শিক্ষকৰ পোষ্ট খালী আছে। আৰু এই শিক্ষকৰ পোষ্টবোৰ ফিল আপ নকৰে। নকৰে কিয়? এই খালীটো পাঁচ বছৰ কিবাকৈ যদি যায়, যে এবছৰ খালী হ'ল, কিবাকৈ যদি পাঁচ বছৰ যায়, তেনেহ'লে হ'ব কি যে এটা যোৱা বছৰৰ বা লাষ্ট বিজেপি চৰকাৰৰ এটা নীতি আছিল যে পাঁচ বছৰ যদি পোষ্ট এটা খালী থাকে, সি অট'মেটিকেলি এবলিছ হৈ যাব, এই পোষ্টবোৰ এবলিছ হৈ যাব। তাৰমানে শিক্ষা ব্যৱস্থাটো এই যে এইবোৰ কথা কৈছে, এইটো পৰীক্ষা নহয়, সেইটো পৰীক্ষা নহয়, এইটো হ'ব, সেইটো হ'ব, এইবোৰ আবুল তাবুল কথা। মূল কথাটো হ'ল যে শিক্ষা হ'ব লাগে। শিক্ষা কোনে কৰিব? শিক্ষকে কৰিব। ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, শিক্ষক নাই, গতিকে এইটো বাদ দি কমাই দিলে। কমিশ্যনখন বহাইছিল, কমিশ্যনে এতিয়া সেই বস্তুখিনি পৰামৰ্শ দিছে যে এনেকুৱা এনেকুৱা কৰিলে ভাল হ'ব। এইটোৰ বিষয়ে আকৌ বিতৰ্ক হ'ব, তাৰপিছত আকৌ বিভিন্ন ঠাইৰ পৰা তাৰ উত্তৰ যাব, জিলাভিত্তিকো যাব পাৰে আৰু প্ৰদেশভিত্তিকো যাব পাৰে। এই ধৰণে এইপিনে যোৱাৰ পিছত আকৌ তাক সেই চূড়ান্ত ৰূপ দিব।